নমস্কাৰ বিখ্যাত এগৰাকী ব্যক্তিক লগ এনেকে কয় আৰু বহুত চিনাকি মুখ এখন আমি লগ পাই গলো জ্যোতিচিত্ৰবনত আছোঁ গধূলিৰ সময়ত, এনেও জ্যোতিচিত্ৰবন মোৰ খুব প্ৰিয়। তাতে আকৌ যিখিনি ঠাইত ৰৈ আছোঁ সেই ঠাইখিনিত এটা সময়ত এখন কৰ্মশালাত নাটক শিকিছিলোঁ আৰু নাটকখনৰ নাম আছিল চম্পাৱতী। অৱশ্যে আজি মোৰ স্মৃতি ৰোমন্থন কৰিবলৈ জ্যোতিচিত্ৰবনলৈ অহা নাই, আহিছোঁ এটা বিশেষ কাৰণত। গম পাই থাকিব ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চালে লগ পাব আপোনালোকৰ মৰমৰ বহুতো চিনাকি মুখ। গতিকে চাই থাকক ভিডিঅ'টো। মৰমৰ দাদাবোৰক মাত এষাৰ লগাই, যিহেতু বহুত গৰম গতিকে এচিৰ হাৱা খাই খাই অডিটৰিয়ামত, মানে জ্যোতিচিত্ৰবনৰ অডিটৰিয়ামত বহি ললোঁ। আৰু ইফালে আমাৰ সকলোৰে মৰমৰ ৰবিদা। ৰবিদা মোৰ সঁচাকৈ বহুত বেছি মৰমৰ আৰু প্ৰিয় অভিনেতা, অসমৰ প্ৰিয় অভিনেতাৰ ভিতৰত ৰবিদা অন্যতম। গতিকে ৰবিদাক সকলোৱে প্ৰশ্ন কৰি আছে, বিশেষকৈ মিডিয়াৰ লোকসকলে। আৰু আপোনালোকে হয়তো ধৰিব পাৰিছেই যে মই কিয় আহিছোঁ জ্যোতিচিত্ৰবনলৈ, কৈ আছোঁ বাৰু, তথাপিও যদি কিছুমানে ধৰিব পৰা নাই গোটেইখিনি কথা ভালদৰে ক'ম। আৰু ইফালে আপোনালোকৰ সকলোৰে মৰমৰ ইউটিউবাৰ লাবুমণি আসাম জেদক লগ পাই গ'লোঁ। বহুত দিনৰ পৰা আমি ফোনত কথা পাতি আছিলোঁ, আজি প্ৰথম এনেকৈ লগ পালোঁ, ভাল লাগিলে। প্ৰিয়ম্বাক লগ পালোঁ, প্ৰিয়ম্বাক লগ পাই কথা পাতিও বহু বেছি ভাল লাগিলে। আৰু ফাইনেলি যিটো কামৰ কাৰণে আচলতে আমি আহিছোঁ সেই কামটোৰ বিষয়ে লাহে লাহে কৈ যাওঁ নেকি। আচলতে শ্ৰী ৰঘুপতিৰ ট্ৰেইলাৰ প্ৰমোশ্যনৰ বাবে আজি আমি আহিছোঁ। আচলতে ৰবিদাই নিমন্ত্ৰণ দিছিলে আৰু 3 বছৰমান আগতে প্ৰতিদিনৰ কালচাৰেল পেজত ৰঘুপতিৰ বিষয়ে লিখিছিলোঁ, যেতিয়া মই বেছিকৈ লেখা মেলা কৰি আছিলোঁ। গতিকে তেনেকৈয়ে ৰবিদাৰ লগত চিনাকি, আৰু মনত ৰাখি যে ৰবিদাই মাতিছে তাৰ বাবে ৰবিদাক ধন্যবাদ। আৰু যিহেতু আহিলোঁ গতিকে ভাবিলোঁ ভিডিঅ' এটা কৰোঁ আপোনালোকৰ বাবে, নিজৰ বাবেও এইখিনি স্মৃতি ধৰি ৰাখিবলৈ। আৰু খুব সুন্দৰ পৰিৱেশ, ফাইনেলি আমি টেইলৰটো চাই লওঁ অকণমান। ৰঘুপতিৰ ট্ৰেইলাৰ অ' মাই গড, জুই বুলি কৈছোঁ, মানে জুই জুই। মোৰ এনেকুৱা লাগিছে অসমীয়া ফিল্ম যিমান ৰেকৰ্ড আছে চব ৰেকৰ্ড ভাঙি পেলাব তাৰমানে। ট্ৰেইলাৰ চেভ হৈছে আৰু তেওঁ আমি 3 বছৰমান আগতে কথা পাতি এবাৰ, আৰু বহুতে ভাবিছিলোঁ যে ৰঘুপতি একদম ফালি দিব ৰবিতে, আৰু আজি মানে ট্ৰেইলাৰ চাই গম পাই গৈছোঁ। যিটো ট্ৰেইলাৰ দেখা পালোঁ ৰঘুপতিৰ সেই বিষয়ে কওঁ, এবাৰ নহয়, দুবাৰ নহয়, 3 বাৰ নহয়, বাৰে বাৰে ট্ৰেইলাৰ চোৱাসকলে আকৌ এবাৰ কৈছে ওৱান্স মোৰ, ওৱান্স মোৰ, ওৱান্স মোৰ, বাৰে বাৰে চাব বিচাৰিছে দৰ্শকসকলে। আৰু যিমানখিনি গম পাইছোঁ ট্ৰেইলাৰটো চাই, ভাবিছোঁ ৰঘুপতি হিট হ'ব, ৰঘুপতিয়ে অসমীয়া চিনেমাত এটা বিশেষ নাম কৰি যাব বুলি অনুভৱ কৰিছোঁ। আৰু ৰঘুপতি ৰবিদাৰ ড্ৰিম প্ৰজেক্ট বুলি ক'ব পাৰি। 3 বছৰ আগতে এই বিষয়ে ৰবিদাৰ সৈতে কথা পাতিছিলোঁ, আৰু এই গোটেই কথাখিনি এতিয়াও এই ভিডিঅ'টোত ৰবিদাৰ সৈতে পাতি আছিলোঁ। কিন্তু দুখৰ বিষয়, মোৰ ভিডিঅ'টোৰ কিবা এটা চাউণ্ডটোৰ কিবা প্ৰব্লেম হ'ল, গতিকে গোটেই চাউণ্ডটো নোহোৱা হৈ গ'ল, সেইবাবে ভইচ অভাৰ লগাবলগীয়া হ'ল। আৰু আপোনালোকৰ মৰমৰ ইউটিউবাৰজনৰ লগতো এই বিষয়ে কথা পাতি আছিলোঁ। তেওঁক আজি প্ৰথম লগ পাইছোঁ, কিন্তু এনেকুৱা লগাই নাই যে আমি লগ, মানে প্ৰথম লগ পাইছোঁ। মানে টেকনিকেলি একচন, এটা একচন ধৰ্মী চিনেমা এখনত আমি যেনেকে বিচাৰোঁ ভাবোঁ, এনেকুৱা এখন চিনেমা আমাৰ অসমীয়া চিনেমাটো লাগে, সেই বস্তুটো মই ভাবোঁ চেষ্টা কৰিছে চাগে। এইটো ট্ৰেইলাৰহে চাইছোঁ, চিনেমা চোৱা নাই ন, গতিকে চেষ্টা কৰিছে চাগে বুলি ক'ব পাৰোঁ। আৰু এটা বস্তু ভাল কথা যে ৰবিদাৰ নিজৰ স্ক্ৰিপ্ট, য'ত অকণমান অকণমান গম পাইছোঁ ইয়াত ন্যায় অন্যায়ৰ যুঁজ এখন আছে, ৰবিদাক কিনিব খোজে চাগে নেকি, ৰবিদাই চাগে ন্যায়ত থাকে, তাক কিনি পেলাই এনেকুৱা টাইপ কয়, মানে বহুত হেভি হেভি গুণ্ডা থাকিব মোৰ মতে। আৰু ছেকেণ্ড কথা হ'ল কি, ইয়াত ধৰ্ষণৰ কেছ এটাও আছে, আৰু বাদ বাকী ক'বলৈ যাওঁ চাউণ্ড ডিজাইন আমাৰ ইয়াৰে অসমৰে ল'ৰাই কৰিছে, বাকী অল অভাৰ গোটেইখিনি চাই মানে কিনো ইমান আশা কৰি আছিলোঁ, ৰঘুপতি কিনো বনাইছে এনেকুৱা ফিলটো নাহে, মানে কৰিছে দেই। অঁ তুমি আৰু মই গানটো চালোঁ, শুনিলোঁ, চবেই ৰিলচ বনালোঁ, ময়ো বনাইছোঁ, ময়ো 51K মান পাইছোঁ ভিউজ ৰিলচ ইনষ্টাত, চ' ছাপোৰ্ট দিছে মানে গানটো, সেইটো কথা কৈছোঁ। ঠিক তেনেকৈ ছেকেণ্ড হ'ল এতিয়া ট্ৰেইলাৰ, ট্ৰেইলাৰটো চাই যিয়ে চাব মই 110% ক'ব পাৰোঁ যে তেওঁ ক'ব ক'ব বা ইচ্ছা যাব যে মই 2 জুন তাৰিখে চিনেমাখন চাবলৈ যাম।
আৰু সৰ্বশেষত একাপ গৰম চাহ আৰু পেকেট লাঞ্চ এটা লৈ মোৰ মৰমৰ জ্যোতি চিত্ৰবনৰ পৰা ওলালো যাবলৈ ৰুমলৈ গতিকে বাই বাই ভিডিঅ'টো যদি চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব